So hello guys, আজি আমি start কৰিব লৈছো class 10 advanced maths or trigonometry chapter 2. So all of class 10 or যিখিনি general maths আছে তাৰ concept খিনি লাগিব তাৰ লগে লগে class 10 ত যিমানখিনি আছিল সেইখিনি just 20% 25% মানে বাকি 70-75% নতুন বস্তু পাম ফৰ্মুলাস বহুতখিনি পাম নতুনকে ঠিক আছে তো চ্যাপ্টাৰ 2 অলপ টান হৈ যায় আৰু লগতে তোমালোকে সায়েন্সত যদি পঢ়াগে পিছত বা ম্যাথছ যদি থাকে হাই সেকেন্ডাৰী তো হাই সেকেন্ডাৰী গুটে কোর্সটো যেটো ট্রিগোনোমেট্রি পোরশন আছে যেটো ট্রিগোনোমেট্রি ফাংশন চ্যাপ্টারটো আছে এই অ্যাডভান্স ম্যাথছৰ অলমোস্ট গুটে চ্যাপ্টাৰটো সো এটো যদি তোমালোকে এতিয়া বুজি লোৱা 11 ত গৈ গলে বহুতখিনি প্ৰবলেম সলভ হৈ যায় তোমালোকৰ টাইম বহুত বাচি যাব ঠিক আছে তো মন দিবা সো চ্যাপ্টাৰটো স্টার্ট কৰিব লৈছো ট্রিগোনোমেট্রি यार बेसिक एकेबारे सिंपल बेसिक কথা কি নকম মোৰ অলৰেডি জেনাৰেল ম্যাথছৰ যেটো ভিডিও আছে তাত অলৰেডি মই কৈ থোৱা আছে যে ট্ৰিগো দুটা ওয়ার্ড ট্রিগোনোমেট্রি দুটা ওয়ার্ড ভাঙি লব পাৰি ট্রিগোনন এন্ড মেট্রিক ট্রিগোনন মানে ট্রায়াঙ্গল মেট্রিক মানে মেজারমেন্ট সো ওভারঅল ট্রিগোনোমেট্রি ওয়ার্ডটোৰ মিনিং হৈছে যে ট্রায়াঙ্গুলার সাইড গিটাৰ মেজারমেন্ট ঠিক আছে এখিনি মই অলৰেডি জেনাৰেল ম্যাথছৰ কাৰণে যেটো মই ভিডিও বনাইছিলো তাত অলৰেডি কৈ থোৱা আছে হল সো আৰু জেনাৰেল ম্যাথছৰ আমি কি পাইছিলো কথাবোৰ लेकिन অকমান জাস্ট ৰিভাইজ টাইপৰ কৰিলো প্ৰথমতে প্ৰিলিমিনাৰী ফৰ্মুলা কিটা হয় না তো মই জাস্ট হলুকে কনসেপ্ট এটা দিছিলো মোৰ এই ভিডিওটো যদি চাইছা মেথছৰ ভিডিওটো সো কা এন্ড তোয়া এই বস্তুটো এই তিনটা ওয়ার্ড মনত ৰাখিবলৈ কৈছিলো এই তিনটা ওয়াৰ্ডৰ পৰা ট্ৰিগোনোমেট্ৰি যিকিটা ৰেশিও তাহাঁতৰ ডেফিনিশনটো ওলাই যায় ঠিক আছে সাপোজ এটা এটা ৰাইট এংগল ট্ৰায়াঙ্গল হল এটো এংগল তো 90 ডিগ্ৰী মই তো ট্ৰায়াঙ্গল তো নাম দি লৈছো ABC এই এংগল তো থিটা উইথ ৰেসপেক্ট টু দিস থিটা আমি এই ছটা এংগল sin tan cos sec cosec আৰু কি আছে cot এই ছটা যদি ডিফাইন কৰিবলৈ চাও কি পাম গেছস প্ৰথমতে সো s মানে sin c মানে cos t মানে tan ঠিক আছে o মানে অপোজিট সাইড h মানে হাইপোটেনিয়াস a মানে অ্যাডজেসেন্ট সাইড ঠিক আছে সো এটা থিটাৰ কাৰণে এই থিটাটোৰ কাৰণে অপোজিট সাইড কোনটো দেখিছা ইয়াৰ সন্মুখত থকা সাইড এটো হয় তো অপোজিট সাইড হৈ যাব AB হয় না হাইপোটেনিয়াস 90 ডিগ্ৰী অপোজিটত যেটো থাকে হেডালে হাইপোটেনিয়াস হয় তো দিস ইজ দা হাইপোটেনিয়াস হয় না আৰু থাকি গল এই সাইডটো কি সাইড হ'ব যেহেতু থিটাটোৰ লগতে লাগি আছে তাৰমানে এই সাইডটোক আমি অ্যাডজেসেন্ট সাইড বুলি কৈ দিব পাৰো কাৰণ লগতে লাগি আছে ঠিক আছে সো তেনেকৈ উলিয়াই লোৱাৰ পিছত sin cos আৰু tan ৰ ডেফিনিশনটো ওলাই যায় sin theta equal to কি হয় opposite by hypotenuse তো ইয়াত থিটা কাৰণে opposite কোনটো AB by hypotenuse কোন দাম AC তো sin theta এনেকৈ লিখিছো হয় তাৰ পিছত cos theta C মানে cos তো cos theta equal to adjacent by hypotenuse adjacent side theta কাৰণে adjacent side কোনটো বুলি কয় BC by hypotenuse কোন দাম AC ঠিক আছে প্ৰবলেম নাই ইয়াৰ tan theta এইটো থাৰ্ড টু tan theta equal opposite by adjacent এতিয়া থিটাৰ কাৰণে অপোজিট কোনটো AB আৰু এডজাসেন্ট কোনটো BC সো মেইন ৰেশিও sin cos আৰু tan তেনেকৈ ওলাই যায় বাকি তিনটা cosec sec আৰু cot ইহঁতৰ ৰেচিপ্ৰকেল হয় এখিনি ইমান দৰকাৰ নাই জানিব হয় না তো sin ৰ ৰেচিপ্ৰকেলক আমি কওঁ কি বুলি cosec theta ইকুৱেল কি হয় 1/sin theta sin ৰ ৰেচিপ্ৰকেল বুলি cosec বুলি কওঁ তো 1/sin মানে ইয়াক এটো লুটি খাই যাব হয় না লুটি কম মানে AC/AB হৈ যাব সিম্পলি ঠিক তেনেকৈ cos ৰ ৰেচিপ্ৰকেলক আমি কওঁ sec theta তো sec theta will be equal to 1/cos theta ঠিক আছে তো 1/cos তাৰমানে এটো লুটিয়াই দিব লাগে তাৰমানে কি হ'ব AC/BC আৰু লাষ্টত tan theta ৰেচিপ্ৰকেলক আমি কওঁ cot theta বুলি যেটো 1/tan theta লিখিব পাৰো আৰু tan theta লুটিয়াই দিলে কি হ'ব BC/AB হৈ যাব সো এই কিটাই হ'ল ট্ৰিগোনোমেট্ৰিৰ BC/AB ট্ৰিগোনোমেট্ৰিৰ মেইন ছটা ৰেশিও যিকিটাৰ লগত আমি গোটে চ্যাপ্টাৰ তিনটা এক্সাৰসাইজ আছে প্ৰথম এক্সাৰসাইজটো ইমান টান নহয় অলপ কনসেপ্ট লাগিব নতুন কনসেপ্ট সেকেন্ড আৰু থাৰ্ডটো অকমান টান হৈ যায় ফৰ্মুলাস ধেৰ কামান হৈ যাব ঠিক আছে ইয়ালৈকে নোট ডাউন কৰিবা সো এতিয়া তাৰ পিছত ক্লাস 10 ত জেনাৰেল ম্যাথছ খনত আৰু কি এটা চাৰ্ট এখন পঢ়িছিলো এই চাৰ্টখন দৰকাৰ হ'ব হয় না ইয়াত আছে ৰেশিও আৰু ইফালে আছিল এংগলস ছটা ৰেশিওৰ কাৰণে ছটা ঘৰ বনাই ল'ব লাগিব 1 2 3 4 5 6
এটা আছে কথা হয় না ইয়াত কাৰ ভ্যালু পাইছো আমি 0 ডিগ্ৰী 30 ডিগ্ৰী 45 ডিগ্ৰী 60 ডিগ্ৰী আৰু 90 ডিগ্ৰী মানে ভ্যালু পাইছো মন আছে চাগে চাৰ্টখন তোমালোকে জেনেৰেল মেথছখন উলিয়াই গলে হ'ল sin cos tan cosec sec cot ঠিক আছে জাস্ট ভ্যালু এটা sin 0 ভ্যালু কিমান 0 sin 30 is half sin 45 1 by root 2 sin 60 root 3 by 2 sin 90 is 1 and by so already cos কাৰণে cos 0 1 cos 30 root 3 by 2 cos 45 1 by root 2 cos 60 1 by 2 sin cos 90 is 0 tan theta উলিয়াবলৈ কি কৰিব লাগে sin by cos sin of cos এ ডিভাইড কৰিলো ইমান যদি মনত নাথাকে sin আৰু cos যদি মনত থাকি যায় এটো ডিভাইড কৰিলো 0 by 1 মানে 0 এটো বাই কৰিলে 2 2 কেনসেল হৈ 1 by 3 থাকিব একেটা বস্তু ডিভাইড কৰিলে 1 থাকি যাব হয় না এটো 1 by 3 লিখিলো 1 by 3 ঠিক আছে ইয়াৰ 2 2 কেনসেল হৈ গলে থাকিব √3 আৰু 1 by 0 এনিথিং ডিভাইডেড বাই 0 মানে কিমান আনডিফাইন্ড নহয় জানো একাৰণে তো 1090 আনডিফাইন্ড হৈ যায় বাকি কিটা লুকিয়ে দিলে cosec টু কাৰ ৰেচিপ্ৰকেল বুলি কৈছিল sin অর তো sin অর ভ্যালু কিটা লুকিয়ে দিলে জীবন হেতু cosec হৈ যাব cosec 0 মানে sin 0 উল্টা 0 উল্টা কি 0 আমি 0 by 1 বুলি ভাবা হ্যাঁ ইয়াক লুকিয়ে দিলে 1 by 0 তো 0 উল্টা আনডিফাইন্ড হৈ যায় আনডিফাইন্ড ইনফিনিটি এটো উল্টা কৰিলে 2 হৈ যাব ইয়াক উল্টা কৰিলে √2 হৈ যাব এটো 2 by √3 1 এর রেসিপ্রকেল 1 ঠিক তেনেকে sec টু cosক লুকিয়ে দিলে 1 ক লুকিয়ে দিলে 1 ইয়াক লুকিয়ে দিলে 2 by √3 হ'ব এটো লুকিয়ে দিলে √2 হ'ব এটো হলো 2 আর 0 উল্টা হলে আনডিফাইন্ড হৈ যাব লাস্টত cot টু tan এর রেসিপ্রকেল তো 0 উল্টা আনডিফাইন্ড এটো হল √3 এটো হল 1 এটো 1 by √3 আর 0 রেসিপ্রকেল আনডিফাইন্ড এর রেসিপ্রকেল 0 ঠিক আছে সো এখন চার্টখন আমি ক্লাস 10 ত ইমান লাগে পাইছিলো যে 90 ডিগ্রি বা তাতকে স্মলার অ্যাঙ্গেল ইকুইট অ্যাঙ্গেল যদি হয় আমি রেশিও গিটার এখিনি ভ্যালু আমি গম পাও এতিয়া অ্যাডভান্স মেথড কি হ'ব ইয়াতকে বহল হৈ যাব বস্তু আমি 90 ডিগ্রি লাগে পাইছিলো sin 90 লাগে জানো sin 100 sin 120 আমি নাজানো এতিয়া আমি জানি sin 120 কিমান sin 150 কিমান sin 360 কিমান হ'ব পাৰে বা tan 330 কিমান হ'ব পাৰে ডাঙৰ অ্যাঙ্গেল তাতকৈ ডাঙৰ অ্যাঙ্গেল আমি উলিয়াই লব পাৰো ঠিক আছে কিন্তু এখন চাৰ্টৰ হেল্প লাগিব এই চাৰ্টখনৰ গোটে ভ্যালুখিনি মুখস্থ থাকিব লাগিব তেতিয়াহে বাকিখিনি আমি কৰিব পাৰিম হল নোট ডাউন কৰিব এতিয়া নতুন কনসেপ্ট এখিনি ইয়ালৈকে যিমানখিনি পঢ়িলো এখিনি মেথছৰ জেনাৰেল মেথছৰ আছিল এতিয়া নতুন কনসেপ্ট আহি গল যে এই কোয়াড্রেন্ট সাইডটা লৈ গলে এতিয়া খুব দৰকাৰী বস্তু মন দিয়া আমি ক্লাস 10 ত কোনকেইটা অ্যাঙ্গেল পালো 0 ডিগ্রি পালো ভ্যালু হ্যাঁ 30 ডিগ্রি কাৰণে পালো আৰু কাৰ কাৰণে পালো 45 ৰ কাৰণে পাইছিলো 60 কাৰণে পাইছিলো আৰু 90 কাৰণে পাইছিলো এইটা ভ্যালু পাইছিলো তাতে বেলেগ পই না হ্যাঁ sin 0 sin 30 বা tan 45 এইটা ভ্যালু পাইছিলো তাৰ মানে কি কৈছে কথাটো এডাল x axis এডাল y axis বুলি যদি ইমাজিন কৰি লোৱা সদায় অ্যাঙ্গেল বিলাক এই লাইনডালৰ পৰা স্টাৰ্ট হয় এনেকে যাব in this direction in this direction to clockwise and anti clockwise উল্টা ডাইরেকশন গৈছে anti clockwise হ'ব in the anti clockwise direction সদায় অ্যাঙ্গেল বোৰ ক্ৰিয়েট হ'বলৈ স্টাৰ্ট হয় তো অ্যাঙ্গেলডাল প্ৰথমতে ইয়াতে থাকে এডাল লাইনতে হৰাইজন্টালি কোইনসাইড কৰি থাকে তো অকমান যেতিয়া ওপৰলৈ যায় অ্যাঙ্গেলটা ইমান তোমান হয়গে হেডাল আৰু অলপ যদি ঘূৰি যায় ইমান তোমান হয়গে আৰু অলপ যদি ঘূৰি যায় ইয়াৰ বৰ্তমান হল তেতিয়া 90 ডিগ্ৰী হৈ গ'ল হয় না বুজি পাইছা না তো আমি ক্লাস 10 ৰ লৈকে যিমানখিনি পঢ়িলো ক্লাস 10 ৰ জেনাৰেল মেথছত যিমানখিনি পঢ়িলো আমি জাস্ট এই কোয়াড্রেন্টৰ ভিতৰ অ্যাঙ্গেলখিনি পঢ়িলো ইয়াৰ পৰা স্টাৰ্ট হৈ ইয়াত এন্ড হৈ গ'ল হে ফাৰ্স্ট কোয়াড্রেন্টটো ষ্টাডি কৰিলো জেনাৰেল মেথছত বাকি কিটা কোয়াড্রেন্ট আছে ন চাবলৈ আমি এইটা কোয়াড্রেন্ট কলৈ যাব অ্যাঙ্গেলটো ইয়াতে হে কৈ যায় এফালে গুচি আহিব পাৰে ৰটেট হৈ বা ৰটেট হৈ ইয়ালে গুচি আহিব পাৰে ৰটেট হৈ ইয়ালে বা এটা কমপ্লিট ৰাউন্ড মাৰি দিব পাৰে হয় না সেইখিনি বস্তু এতিয়া ষ্টাডি কৰিব ঠিক আছে বুজি পাইছা যে কি কৈ আছো আৰু সো কথাটো এইটো x axis x o এফালে নেগেটিভ x axis y o y dash ঠিক আছে দুডাল এক্সিসৰ কাৰণে এখন প্লেন সদায় চাৰিটা পাৰ্টত ভাগ হৈ যায় দেখিছো আমি চাৰিটা পাৰ্ট each part is known as a quadrant এটো এটা quadrant বুলি কয় এটো ফার্স্ট quadrant এটো সেকেন্ড quadrant এটো থার্ড quadrant এটো ফোর্থ quadrant ঠিক আছে this is the first quadrant this is second quadrant this is the third quadrant and this is the fourth quadrant আমি ক্লাস 10 জেনারেল মেথছত অকল ফার্স্ট quadrantৰ কথাই পঢ়িছিলো এতিয়া গোটেইকেইটা quadrant খুল খাই যাব আমাৰ হল সো
এতিয়া কথাটো হ'ল যে ইয়াত এটা ৰুল এটা আছে এই কোৱাড্ৰেণ্টৰ খেলখিনি গোটেইখিনি মনত ৰাখিবলৈ সেই ৰুলটোক আমি ASTC ৰুল বুলি কওঁ ASTC আসাম ষ্টেট ট্ৰান্সপৰ্ট কৰ্পোৰেশ্যন নহয় নৰ্মেল আমি যিটো ASTC বুলি জানো ইয়াৰ ফুল ফৰ্ম হ'ল Trigonometry all sin tan cos আসাম ষ্টেট ট্ৰান্সপৰ্ট কৰ্পোৰেশ্যন নহয় বাৰু ঠিক আছে সো ইয়াত প্ৰথম কোৱাড্ৰেণ্টটো A হয় তাৰ পিছত S হ'ব তাৰ পিছত P হ'ব তাৰ পিছত এইটো অৰ্ডাৰতে আহিব এন্টি ক্লকৱাইজ ডাইৰেকশ্যনতে আহিব সদায় Trigonometry সদায় এইটো অৰ্ডাৰতে আহিব ঠিক আছে ASTC তাৰ মানে ইয়াত অল পজিটিভ ফাৰ্স্ট কোৱাড্ৰেণ্টত যি কোনো ৰেশিও হক sin tan cos cosec cot যি থাকক সব পজিটিভ অল মানে সব পজিটিভে ভ্যালু ওলায় তাৰ মানে এটা মন কৰা তোমালোকে ক্লাস 10 ৰ যেখন জেনাৰেল ম্যাথৰ চাৰ্টখন 0 পৰা 90 লৈকে তাত নেগেটিভ ভ্যালু ওলাইছিল নেকি sin 45 মানে 1/√2 tan 60 মানে √3 tan 60 মানে -√3 ওলান আছিল তো সেই চাৰ্টখনত নেগেটিভ ভ্যালু এটাও নাছিল যদি মন কৰিছা কথা হয় না তাৰ মানে ফাৰ্স্ট কোৱাড্ৰেণ্টত যিখিনি এংগল থাকে 0 পৰা 90 লৈকে সেইখিনি সদায় পজিটিভ হ'ব sin cos tan যি হওক 0 পৰা 90 ভিতৰত থাকিলে সদায় পজিটিভ ভ্যালু হ'ব সেইকাৰণে অল পজিটিভ এই ফাৰ্স্ট কোৱাড্ৰেণ্টত অল পজিটিভ ঠিক আছে সেকেন্ড কোৱাড্ৰেণ্টত আমি দেখিছো যে S আছে S মানে কি বুলি ক'লো মই sin বুলি ক'লো তাৰ মানে সেকেন্ড কোৱাড্ৰেণ্টত যদি এংগলবোৰ থাকে তেতিয়া অকল sin থাকিলেহে হেতু পজিটিভ হ'ব আদাৰৱাইজ সাইনৰ বাহিৰে যদি বেলেগ ৰেশিও তাৰ লগত লাগি যায় এংগলটোৰ লগত তেতিয়া হেতু নেগেটিভ ওলাব এই টাৰ্মকেইটা বুজাইছে যে কোনটো কোৱাড্ৰেণ্টত কোনটো ৰেশিও পজিটিভ হয় হেতু ৰেশিও পজিটিভ হ'ব বাকিখিনি নেগেটিভ হ'ব তাৰ মানে এইটো কথা ইয়াৰ পৰা লাগে 90 ফাৰ্স্ট কোৱাড্ৰেণ্ট অল পজিটিভ দৰকাৰ 90 পৰা ইয়ালৈকে 90 পৰা এইখিনি 190 পৰা মানে 180 লাগে আলটিমেটলি ইয়াৰ পৰা 90 পৰা ষ্টাৰ্ট হৈছে 180 থেকে হৈছে সো সেকেন্ড কোৱাড্ৰেণ্টত এংগল বিলাক 90 পৰা 180 লাগে হয় না কথা সো 90 পৰা 180 লাগে যিকোনো এংগলটা 120 ললো sin এতিয়া 120 দেখিলে আমি গম পাব লাগিব যে তো সেকেন্ড কোৱাড্ৰেণ্টত আছে কাৰণ 90 কে ডাঙৰ 1 কে হ'ল এটা সেকেন্ড কোৱাড্ৰেণ্টত থাকিব হয় না যদি সেকেন্ড কোৱাড্ৰেণ্টত থাকে ইয়াৰ লগত যদি sin লাগি থাকে কেনেবাকে যদি কেনেবাকে sin লাগি থাকে তেতিয়া এটো সদায় পজিটিভ ভ্যালু ওলাব সদায় পজিটিভ ওলাব যদি 120 লগত cos লাগি থাকে বা 120 লগত tan লাগি থাকে তেতিয়া এটো নেগেটিভ ভ্যালু এটা ভ্যালু কি হ'ব পিছৰ কথা কিন্তু sin টো নেগেটিভ ওলাব সাইনৰ বাহিৰে যদি বেলেগ কিবা থাকে সেকেন্ড কোৱাড্ৰেণ্টত পৰি থকা এংগল এটাৰ কাৰণে তেতিয়া অকল sin টোহে পজিটিভ হ'ব বাকি ৰেশিও লাগিলে হেকিটা ভ্যালু সদায় নেগেটিভ ওলাব আৰু এটা কথা সাইনৰ ৰেচিপ্ৰকেল কি cosec তো sin যত পজিটিভ হ'ব cosec ও তাত পজিটিভ হ'ব তাৰ মানে ইয়াত sin টো আছে না সাইনৰ লগতে তাৰ ৰেচিপ্ৰকেলটো থাকিব এটো তেনেকে মনত ভাবি ললে হ'ল সাইনৰ লগতে তাৰ ৰেচিপ্ৰকেল cosec টো সেকেন্ড কোৱাড্ৰেণ্টত পজিটিভ হ'ব বাকিখিনি নেগেটিভ হ'ব তাৰ মানে cos 120 নেগেটিভ ওলাব cos 150 নেগেটিভ ওলাব কাৰণ 150 টো এটো কোৱাড্ৰেণ্টত পৰিব হয় না tan 120 বা tan 150 নেগেটিভ ওলাব তাৰ পিছত আৰু কি থাকিলে cot 120 যদি থাকে এটো নেগেটিভ ওলাব আৰু এটা থাকিলে sec 120 যদি থাকে হেতু নেগেটিভ ওলাব ঠিক আছে আর থাকি গল কি সাইনৰ ৰেচিপ্ৰকেল কি বুলি কল cosec বুলি কল তো cosec 120 যদি হয় হেতু পজিটিভ ওলাব কাৰণ সাইনৰ ৰেচিপ্ৰকেলটো যোনটো এংগলৰ ৰেচিপ্ৰকেল আছে সেই ৰেচিপ্ৰকেলটো হেতু কোৱাড্ৰেণ্টত পজিটিভ থাকিব ঠিক আছে আমি গম পালো যে ফাৰ্স্ট কোৱাড্ৰেণ্টত 0 পৰা 90 লৈকে সব পজিটিভ কিন্তু 90 পৰা 180 সেকেন্ড কোৱাড্ৰেণ্টত অকল সাইন আৰু cosec এ পজিটিভ হয় বাকি ৰেশিও গিলা নেগেটিভ ওলাব ভ্যালুটো ঠিক আছে অলপ অলপ ক্লিয়াৰ আছে দেখে লাহে লাহে কৰিব তাৰ পিছত আমি থাৰ্ড কোৱাড্ৰেণ্টত থাৰ্ড কোপা কলৈকে ষ্টাৰ্ট হৈছে ইয়াৰ পৰা 180 কমপ্লিট হ'ল 180 পৰা আৰু 90 গুছি গল 180 পৰা 270 লৈকে এখিনি তো 180 পৰা 270 লৈকে থাৰ্ড কোৱাড্ৰেণ্টত থাকে আৰু থাৰ্ড কোৱাড্ৰেণ্টত কি কৰিছিল অল সাইন থাৰ্ডত আহিব 10 তাৰ মানে এটো কোৱাড্ৰেণ্টত 10 টো পজিটিভ হ'ব 10 থিটা টো পজিটিভ হ'ব বাকিখিনি নেগেটিভ হ'ব এতিয়া 180 আৰু 180 আৰু 270 মাজত কোনখিনি এংগল আছে সাপোজ এটা এংগল হ'ল 210 এটো 180 কে ডাঙৰ 270 কে হ'ল তো ইয়াৰ লগত যদি 10 লাগি থকা দেখুন কেতিয়া হ'ব 10 210 এটো সদায় পজিটিভ হ'ব কাৰণ 10 টো থাৰ্ড কোৱাড্ৰেণ্টত পজিটিভ হয় কিন্তু যদি 10 210 ৰ লগত cos লাগি থাকে cos 210 এটো নেগেটিভ ওলাব কাৰণ এটো 210 টো থাৰ্ড কোৱাড্ৰেণ্টত থাৰ্ডত ৰুলটো মতে অকল 10 হে পজিটিভ হ'ব পাৰে cos টো বুজি পাইছা আৰু 10 ৰ লগতে কি পজিটিভ 10 ৰ ৰেচিপ্ৰকেল কি cot টো পজিটিভ হ'ব বাকিখিনি নেগেটিভ হ'ব 10 আৰু cot পজিটিভ ইন দা থাৰ্ড কোৱাড্ৰেণ্ট বুজি পাইছা sin cosec sec বাকিখিনি সব নেগেটিভ হ'ব হল নেক্সট লাষ্টৰ কোৱাড্ৰেণ্ট ফোৰ্থ কোপা গলে কি ইয়াত 270 থেকে গৈছে 270 পৰা 360 লাগে এটো ফোৰ্থ কোৱাড্ৰেণ্টত ৰুল মতে কি হয় c মানে cos
তো cos টো পজিটিভ আৰু cos ৰ ৰেচিপ্ৰকেল কি cos ৰ ৰেচিপ্ৰকেল sec cos আৰু sec ইয়াত পজিটিভ হ'ব এটা 270 পৰা 360 লাগে যিকোনো এংগল সাপোজ 330 ললো 330 হয় ইয়াৰ লগত যদি cos লাগি থাকে cos 330 তেতিয়া আমাৰ ৰুল মতে এটো পজিটিভ হ'ব cos 330 ইজ পজিটিভ কিন্তু cos ৰ বাহিৰে যদি বেলেগ কিবা থাকে tan cosec আৰু কি আছে cot এইবিলাক যদি লাগি থাকে তেতিয়া হলে নেগেটিভ হ'ব আৰু এটা কথা cos ৰ ৰেচিপ্ৰকেলটো কি cos ৰ ৰেচিপ্ৰকেল ইজ sec তো যত cos পজিটিভ হ'ব তাত sec ও পজিটিভ হ'ব তাৰমানে ফোৰ্থ কোৱাড্ৰেন্টত cos আৰু sec টো পজিটিভ হ'ব বাকিখিনি নেগেটিভ হ'ব ঠিক আছে এনেকৈ অলপ চলপ এনেকৈ লেটাৰ পেটাৰ কি নোট ডাউন কৰি লওঁচোন আৰু অলপ কোৱেশ্চন কৰি চালে লাহে লাহে ক্লিয়াৰ হ'ব বস্তুটো সো অলপ আমি চাৰ্টখনৰ কথা গম পালো আমি ASTC ৰুলটো জাস্ট অলপ অকমানকে পাইছো এতিয়া ঠিক আছে এইখিনি আৰু অকমান এক্সাম্পলৰ সৈতে যেতিয়া বুজাম তেতিয়া আমি গম পাম আমি এতিয়া জাস্ট গম পালো যে সাইনটো পজিটিভ হয় ক'ত নেগেটিভ হয় না এতিয়া সপোজ আমাক ক'লে sin 30 ভ্যালু উলিয়াব লাগে এটা বুজা নহয় এটা ডাইৰেক্ট মুখস্থ আছে আমাৰ ওচৰত ম্যাথছ খতম হয় না sin 30 ভ্যালু কিমান হাফ ঠিক আছে কাৰণ চাৰ্টখনত আছে যদি আমাক কয় যে sin 120 উলিয়াব লাগে এটো ভ্যালু জানোনে আমি 120 ভ্যালু আমি কি নাজানো হ্যাঁ sin 120 ভ্যালু কি হ'ব সাপোজ মই জাস্ট এটা एग्जांपल লৈছো ঠিক আছে ইয়াত আমি এতিয়া দুটামান কথা মন কৰিব লাগিব প্ৰথম কথা যেতিয়া আমাক 90 কে ডাঙৰ এংগল দি দিয়ে যিটো আমি পোৱা নাই চাৰ্টখনত ডাঙৰ এংগল দি দিয়া লাগে লাগে আমি মন দুটামান কথা একদম সদায় মন কৰিম একেবোৰ কথা মন কৰিব লাগে কিন্তু সেই দুটামান ফিক্স হৈ থাকিব এই কথাটো ঠিক আছে কি মন কৰিব লাগে প্ৰথমতে যেতিয়া এংগলটো দিব ডাঙৰ এংগল 90 কে ডাঙৰ সেই এংগলটো সদায় 90 ৰে ডিভাইড কৰিম সদায় 90 ৰে ডিভাইড কৰিম ঠিক আছে 120 90 ৰে ডিভাইড কৰিছো 91 যায় কিমান 90 হয় মাইনাস কৰিলে কি হ'ব 30 এটা থাকিব ঠিক আছে এক মই কেনেকৈ লিখিম এতিয়া sin 120 কেনেকৈ লিখিম 90 into 1 plus 30 লিখব কাৰণ ডিভিজন ইকুৱেল কি হয় ডিভিজন ইনটু কোৱেশ্চন প্লাস ৰিমাইন্ডাৰ ৰুল মতে হয় না সো 90 into 1 plus 30 এটো কথা প্ৰথমতে 90 ৰে ডিভাইড কৰি লৈ পেলে আমি ডিভিজন ৰুলটো বহাই ললো 9 কোৱেশ্চন ইনটু ডিভিজৰ প্লাস ৰিমাইন্ডাৰ ঠিক আছে এই ৰুল মই বহালো এতিয়া কি হল ইয়াৰ পৰা এতিয়া দুটামান কথা মন কৰিব আমি সাইডত তোমালোকে এখন বনাই লম ইয়াতে বনাই লৈছো ইয়াত এই কোৱাড্ৰেন্ট কিটা বনাই লবা A S T C বনাই লবা প্ৰথম কোৱেশ্চন কৰোতে অলপ দিন এই চাৰ্টটো বনাই লাহে লাহে তোমালোক এক্সপাৰ্ট হৈ যাবা এইবোৰ বনাবলগীয়া নহয় তেতিয়া ঠিক আছে দ্যাটস অল 90 লগত কি আছে 1 আছে তাৰমানে এটা 90 আছে হয় না তাৰমানে সদায় মই কি কৈছো এংগলবোৰ সদায় এটা লাইনৰ পৰা ষ্টাৰ্ট হয় এফালে যাবলৈ ষ্টাৰ্ট কৰে তাৰমানে 90 into 1 90 into 1 মানে এটা 90 তাৰমানে ইমান মান পাইছে ইমানটো পালে এটা 90 দুটা 90 হলে আৰু ইয়ালে আহি যাব 90 into 2 হল 90 into 3 হলে ইয়ালে আহি যাব এটা 90 into 1 আছে তাৰমানে এঘৰ আহিছে মাত্ৰ ইয়ালে আহিছে 90 ডিগ্ৰী হৈছে তাৰ লগত কি আছে প্লাস 30 তাৰমানে আৰু 30 ডিগ্ৰী বাঢ়ি আহিলে এফালে এটো সাইডে 30 ডিগ্ৰী প্লাস খন এফালে আহিছে অবিয়াসলি 30 ডিগ্ৰী বাঢ়ি আহিছে তাৰমানে এংগলটো এনেকুৱা হৈ গ'ল তেতিয়া 120 ডিগ্ৰী ইমান થઈ গৈছে এফালে 90 আৰু 30 তো মিলি পেলাই ইমানটো হৈ ঠিক আছে কোনটো কোৱাড্ৰেন্টত পৰিলা এই এংগল এই এংগল কোনটো কোৱাড্ৰেন্টত পৰিলা সেকেন্ড কোৱাড্ৰেন্ট এটো ফাৰ্স্ট কোৱাড্ৰেন্ট 90 লৈকে আছে তাতকে 30 বাঢ়ি গ'ল তাৰমানে সেকেন্ড কোৱাড্ৰেন্টত আহি পাই গ'ল হয় না এটা ৰুল মতে ASTC ৰুল মতে সেকেন্ড কোৱাড্ৰেন্টত কি পজিটিভ হয় সাইন টো পজিটিভ এখানে তো পজিটিভ ভ্যালু হ'ব প্লাস আমি প্লাস দিব নালাগে জাস্ট এটা বুজাবলে মই কৈ দিছো যে প্লাস হ'ব এটো কিয় কাৰণ সেকেন্ড কোৱাড্ৰেন্টত পৰিছে আৰু লগত সাইন আছে যদি ইয়াত সাইন নাথাকি বেলেগ কিবা কস থাকিলে এটা মাইনাস হ'ব ঠিক আছে এতিয়া চোৱা sin 90 into 1 আছে এতিয়া আৰু এটা কথা চাম যে 90 লগত যেটো নম্বৰ আছে মাল্টিপ্লাই হৈ গ'ল এই 1 টো এটো অড হয় না ইভেন হয় কি দেখিছে 90 লগত টকা নম্বৰটো অড নম্বৰ হয় যদি অড নম্বৰ হয় sin will change to cos sin to cos হৈ যাব সদায় বাকি এটা কি হ'ব মই কৈ আছো 90 লগত যদি অড নম্বৰ থাকে মাল্টিপ্লাই হৈ গ'ল লগত টকা এটো নহয় 90 লগত যেটো মাল্টিপ্লাই হৈ থাকে এই নম্বৰটো যদি অড নম্বৰ থাকে sin to সদায় cos হৈ যাব আৰু cosৰ লগত এংগলটা লাগিব নহয় কি এই এংগলটো কোনটো হ'ব এই সাইডৰ এংগল প্লাস হৈ গ'লে যেটো এংগল আছে এই এংগলটো এংগল লাগি যাব cos 30 এটো ৰুলটো এনে এইটা বস্তু আমি চাইব লাগে আৰু দুটামান কোৱেশ্চন কৰিলে ক্লিয়াৰ হ'ব প্লাস নি লিখি হ'ব cos 30 ভ্যালু আছে আমাৰ ওচৰত √3/2 তাৰমানে sin 120 ভ্যালু √3/2 হয় ঠিক আছে এতিয়া কথাটো হল অকন কনফিউজ হ'ব পাৰে যে মই কৈ পালো পটকে যে 90 লগত অড নম্বৰ থাকিলে sin to cos লিখিম এটা ৰুল কিটা কি তো তেতিয়া হয়
ইন কেস অফ অড নাম্বাৰ মানে কোনটো অড নাম্বাৰ কথা কৈছো ধৰিব পাৰিছানে 90 লগত যেটো মাল্টিপল আছে সেই নাম্বাৰটো কথা কৈ আছে যদি 90 লগত অড নাম্বাৰ থাকে তেতিয়া ৰুলটো কি তেতিয়া সাইন চেঞ্জেস টু কস সাইন তো হয় কস হৈ যায় ইয়াত পিছৰ স্টেপ ঠিক তেনেকৈ cos to sin হৈ যাব cos থকা হলে sin লৈ কনভাৰ্ট হৈ গ'ল tan to cot হৈ যায় cot to tan হৈ যায় sec will change to cosec cosec will change to sec sorry কেস হতাৰ যদি অড নাম্বাৰ 90 লগত অড নাম্বাৰ হয় এটা তোমালোকৰ মনলৈ আহিব যদি অড নাম্বাৰ চেঞ্জ হৈ যাব বাৰু ইভেন নাম্বাৰ হলে কি হ'ব 19 to 2 হলে কি হ'ব এটা আমি কৈছো তালৈকে ঠিক আছে তো যদি 90 লগত অড নাম্বাৰ থাকে তেতিয়া এটো রুল মতে রেশিও গিটা চেঞ্জ হৈ যাব ফুল দেখা যাব কমপ্লিমেন্টারি অ্যাঙ্গেল বিলাক যাব ক্লাস 10 অর যেটো মেথড আছিল sin 90 - θ cos θ হৈ যায় হেতু রুল মতে আহিছে হল সো আমি এটো গম পালো এনেকুৱা কোৱেশ্চন আৰু এটা কৰি চাম তেতিয়া তোমালোকৰ অলপ লাহে লাহে ভালকে ক্লিয়াৰ হৈ যাব বস্তুটো চাবা দে সাপোজ মই ললো বেলেগ এটা লৈছো 10 ঠিক আছে 10 330 অকন ডাঙৰ চাই লৈছো 10 330 এটো ভ্যালু লাগে 330 ভ্যালু আমি তাই কইব হ্যাঁ কি কৰিব গ'ল প্ৰথম কথা যে ইয়াক 90 ৰে ডিভাইড কৰো প্ৰথম কথা 330 টো আমি 90 ৰে ডিভাইড কৰো 90 ৰে ডিভাইড কৰ 330 যদি 90 ৰে ডিভাইড কৰো 93 জ 270 হয় 94 জ 360 ইয়াত কেটা হৈ যাব হ্যাঁ সো 93 জ 270 হয় মাইনাস কৰি দিয়া লাগে থাকিব 60 তো ইয়াত কেনেকৈ লিখিম 10 কি লিখিম 90 into 3 plus 60 লিখিব পাৰি সো 90 into 3 plus 60 ঠিক আছে এটো বুজি পালা এতিয়া তাৰ পিছত আমি কি চাইছিলো যে 90 লগত থকা নাম্বাৰটো অড নে ইভেন 3 আছে 3 টো অড নাম্বাৰ তো অড নাম্বাৰ হলে রুল এটো হয় না যদি অড নাম্বাৰ থাকে 10 টো চেঞ্জ হৈ যাব কি হলে চেঞ্জ হ'ব 10 will change to cot তো আমি নেক্সট স্টেপত 10 নিলিখো আমি cot লিখো আমি 90 into 3 সোয়া লাগে cot লিখিব লাগে আৰু কটৰ লগত অ্যাঙ্গেল কি লাগিব হেই লাষ্টত যেটো অ্যাঙ্গেল থাকে প্লাস হৈ গ'ল অ্যাঙ্গেলটো আহিব ইয়াত লাগি যাব একিন চাবলৈ দৰকাৰ নাই ঠিক আছে cot 60 এটো নে আনসাৰটো এনেকৈ ধৰি লওক cos 60 ভ্যালু বহাই লও নহয় এটো আমি এটা কথাই চালো মই কৈছো দুটা কথা চাব এটা কথা হল যে এতিয়া যেটো চালো যে 90 লগত অড আছে নে ইভেন আছে হেতু চালো হেতু চাই পেলে কোনটো ৰেশিও কলৈ চেঞ্জ হ'ব হেতু বহালো মেইন কথাটো আছে কোনটো কোৱাড্ৰেন্টত পৰিব হেতু কোৱাড্ৰেন্টৰ মতে আকৌ প্লাস হ'ব না মাইনাস হ'ব হেতু চাব লাগিব তো দুটা কথা চাবই লাগিব সদায় ঠিক আছে এটা কোনটো কোৱাড্ৰেন্টত পৰিব সন সদায় ইয়াৰ পৰা স্টাৰ্ট হয় এটা হ'ব হয় না 90 into 3 তাৰ মানে তিনটা 90 তিনিবাৰ হৈছে তো ইয়াৰ পৰা স্টাৰ্ট হ'ব এটা 90 দুটা 90 তিনটা 90 ইয়ালৈকে আহিলে তাৰ পিছত প্লাস 60 আৰু অলপ বাঢ়ি পালি ইয়ালৈকে গুচি গ'ল প্লাস 60 হৈ গ'ল তাৰ মানে এটো কোৱাড্ৰেন্টত আহি গ'ল এটো কোনটো কোৱাড্ৰেন্ট ASTC fourth quadrant fourth মানে cosৰ কোৱাড্ৰেন্ট ASTC cos ইয়াত cos হোৱালে পজিটিভ হয় বাকিখিনি নেগেটিভ হ'ব ইয়াত এতিয়া cos টো মানে 10 আৰু cos ৰ কথাই আছে সদায় এটো চাব লাগে 10 টো এটো যেটো লে চেঞ্জ হৈছে এটো নহয় উইথ ৰেসপেক্ট টু দিস যেটো অৰিজিনালি আছিল এটো চাব লাগে যে এই কোৱাড্ৰেন্টত এটো পজিটিভ না নেগেটিভ fourth quadrantত আমি জানো যে রুল মতে cos এ পজিটিভ সো ইয়াত যেহেতু পজিটিভ 10 আছিল এখানে মাইনাস সাইনটা দিব লাগিব ঠিক আছে আনসারটো কি হল cos 60 equal to cos 60 by sin 60 cos 60 value half sin 60 value √3/2 তাৰ মানে 1/√3 তো cos 60 is এটো মাইনাস সাইন তো মাইনাস থাকিব দিয়া cos 60 value 1/√3 আনসার করব সো এনেকে দুটা কথা হল তো কি কলো চাবলে যে যেতিয়া অ্যাঙ্গেলটো দিয়ে আকবাৰ কৈছো কথাটো 90 ৰে ডিভাইড কৰিবলৈ এনেকে লিখিলম দুটা কথা চাম 90 লগত অড আছে নে ইভেন যদি অড নাম্বাৰ আছে এই চাৰ্টখনৰ মতে চেঞ্জ হৈ যাব 10 টো কতলৈ গুচি গ'ল অ্যাঙ্গেলটো এটো লাগি যাব প্ৰথম কথা সেকেন্ড কথা কোনটো কোৱাড্ৰেন্টত পৰিছে 330 হেতু আমি 330 ডাইৰেক্ট চাব পাৰো অর এলস এটো পৰা চাবলৈ সুবিধা হয় 90 তিনটা আছে এখানে তিনটা 90 এনেকে আহিলো তাৰ লগত প্লাস 60 তাৰ মানে এফালে গুচি আহিলে তাৰ মানে ফোৰ্থত পৰিলে ফোৰ্থ কোৱাড্ৰেন্টত আমি জানো cos পজিটিভ হয় রুল মতে এখানে যেহেতু 10 আছে এখানে মাইনাস সাইনটো দিব লাগিব সো মাইনাস টু মাইনাস থাকি গল cos 60 ভ্যালু 1/√3 বহাই দিব ঠিক আছে অলপ ক্লিয়াৰ আছে সো অড নাম্বাৰ হলে এনেকে কৰিব হল নোট ডাউন করব এতিয়া কথা হল যে মই কলো অড নাম্বাৰ হলে চেঞ্জ হৈ যায় ইভেন নাম্বাৰ হলে কি হ'ব 90 লগত যদি ইভেন নাম্বাৰ থাকে তেতিয়া কি হয় সাপোজ বেলেগ এটা লৈছো মই cos suppose ললো 210 এটো ললো ঠিক আছে 210 টো লৈছো 210 ক আমি 90 ডিভাইড কৰি সম্ভৱ সরি
90 ৰে যদি 210 ডিভাইড কৰি চাও 92 যা কিমান 180 হয় না 210 ৰ 180 গলে কিমান থাকে 30 থাকিব ইয়াক লিখিম কেনেকে cos কি লিখিম 90 into 2 90 into 2 plus k 30 ইয়াত দুটা কথা চাম প্ৰথম কথা 90 লগত অড আছে ইভেন 90 লগত ইয়াত 2 আছে 2 টো ইভেন নাম্বাৰ অড থাকিলেহে ৰুল মতে cos টো সাইন হৈ যায় ইভেন থাকিলে কি হ'ব ইভেন থাকিলে আমাৰ কাৰণে ভাল যে একো চেঞ্জ নহয় cos টো cos থাকি যাব 90 লগত এই নাম্বাৰটো ডিপেন্ড কৰিব যদি অড নাম্বাৰ থাকিলে আগৰ নিচিনাকে ৰুল মতে cos টো সাইন লিখিব কিন্তু 90 লগত যদি ইভেন নাম্বাৰ থাকে ইয়াত যেটো থাকিব একেটা ৰেশিও থাকিব চেঞ্জ হৈ নাযায় বাকি সবতে অকল cos বুলি নহয় বাকি সবতে চেঞ্জ নহয় 90 লগত ইভেন নাম্বাৰ যেটো থাকে মাল্টিপ্লাই হৈ থাকে ঠিক আছে সো ইয়াত cos টো cos থাকি গল লগত কোনটো এঙ্গেল লাগি যাব লাগিব আহিবল 30 প্ৰথম কথা এটো চালো এটা আমি কোয়াড্রেন্ট কোনটো চাব লাগিব কোনটো কোয়াড্রেন্ট 90 into 2 তার মানে দুটা 90 মানে ইয়াৰ পৰা স্টার্ট হ'ব এটা 90 দুটা 90 প্লাস 30 তার মানে ইয়ালে বেশি হয় থার্ড কোয়াড্রেন্ট থার্ড রুল মতে ASTC হয় থার্ড কোয়াড্রেন্টত 10 পজিটিভ হয় কিন্তু আমাক কোয়েশ্চন কি দিছে কি কোয়েশ্চন cos এ দিছে থার্ড কোয়াড্রেন্ট তো cos নেগেটিভ হয় না এখানে মাইনাস সাইন থাকিব এটা বুঝি পাইছা সেকেন্ড অথর হয় না সো মাইনাস থাকি গল cos 30 what is cos 30 cos 30 is কিমান √3/2 এনেকে তো কথাটো এটো যে যেতিয়া অ্যাঙ্গেলটো দিব 90 এ ডিভাইড কৰিবলে এনেকে লিখি লম যদি 90 ৰ লগত ইভেন নাম্বাৰ থাকে ৰেশিওটো যেনেকে আছে তেনেকে থাকিব হৈ সাইডৰ অ্যাঙ্গেলটো আহিব লাগি যাব আৰু কোনটো কোয়াড্রেন্টত পৰিছে হেতু ASTC ৰুল মতে প্লাস বা মাইনাস হ'ব যদি 90 ৰ লগত অড নাম্বাৰ থাকিলে হেতন যেখন মই চাৰ্ট দিছিলো cos টো সাইন হৈ যাব বাকিখিনি যেনেকে আছে তেনেকে দুটা কথা চাব লাগে ঠিক আছে ক্লিয়াৰ আছে চাগে হয় না আমি এতিয়া লাহে লাহে এক্সাৰসাইজত সোমাব পৰা যায় Exercise 7.1 Number 1 Establish the signs of the following trigonometry ratio sign just eko value na lage positive hobo na negative hobo just koba lage following the ASTC rule mote sai dile hol kotha to number 1 to dise ebor nije paiba there ase ketaman koribo moi sin 77 to kuntu quadrant ot poribo 77 to sai dile kuntu quadrant poribo 0.90 mirror por first quadrant ot ki positive ase ASTC rule mote all positive है ना तो साइन इज पॉजिटिव दिस इज पॉजिटिव कारण फर्स्ट क्वाड्रेंट तो पॉजिटिव है जी था पॉजिटिव है ना cos 125 तो प्रथम আমি চাম যে 125 তো কোনটো কোয়াড্রেন্ট 125 কাৰ কাৰ মাজত আছে 90 আৰু 180 মাজত মানে 125 মানে সেকেন্ড কোয়াড্রেন্টত পৰি হয় না সেকেন্ড কোয়াড্রেন্টত ৰুল মতে কি পজিটিভ হয় s তাৰ মানে সাইন পজিটিভ ইয়াত দিছে কি লগত cos দিছে কাৰণে নেগেটিভ হ'ব এখানে সাইন উইল বি নেগেটিভ জাস্ট ইমানে করব পারি মানে এটা পজিটিভ না নেগেটিভ কোয়াড্রেন্টৰ মতে সাইড দিও ঠিক আছে এটা কোশ্চেন নম্বৰ 1 কিটা আছে করব next question number 2 express the following trigonometry ratio in terms of trigonometry ratio of positive acute angle এটা আমাক কি কৈছে sin 130 দিয়া আছে সাইনৰ লগত অ্যাঙ্গেলটো কি দিছে 130 দিছে এটো একিউট অ্যাঙ্গেল নহয় 90 টা ডাঙৰ হৈ গল অকিউট অ্যাঙ্গেল হৈ গল আমাক কৈছে যে এটো একিউট অ্যাঙ্গেল বনাই দিব লাগে এটো বাস কাম মানে বাকি ভ্যালু সেল উলিয়াব দৰকাৰ নাই জাস্ট ৰেশিওটোৰ লগত যেটো আছে 130 যে যেটো ভ্যালু দিছে এটো আমি একিউট অ্যাঙ্গেল বনাব কেনেকৈ বনাম এটা 90 ডিভাইড কৰিব 130 যদি 90 ডিভাইড কৰো 91 যায় কিমান 90 মানে 190 গলে কিমান থাকে 40 লিখিম কেনেকৈ sin 90 into 1 plus 40 ঠিক আছে এটা রুল মতে দুটা কথা চাব লাগিব চল কি কথা যে 90 লগত অড আছে নি ইভেন ইয়াত 90 লগত অড নাম্বার এটা আছে এখানে সাইন টু চেঞ্জ হৈ যাব কি হলে চেঞ্জ হ'ব রুল মতে সাইন উইল চেঞ্জ টু cos আৰু cos ৰ লগত অ্যাঙ্গেল হইতো লাগি যাব হলে cos 40 ডিগ্ৰী হৈ গল এতিয়া পজিটিভ হ'ব নে নেগেটিভ হ'ব এটো চাৰ্টখন মতে আহিব ASTC রুল মতে আহিব 130 টু কোনটো কোয়াড্রেন্ট 90 into 1 তার মানে এটা 90 plus 40 তার মানে ইয়ালে গছে এটা সেকেন্ড কোয়াড্রেন্ট কি পজিটিভ AS সাইন পজিটিভ ইয়াত সাইনে আছে তো এখানে পজিটিভ হ'ব যেটো সাইনৰ পিছত যেটো চেঞ্জ হৈ গল cos হেতু না চাই যেটো অৰিজিনালি যেটো ৰেশিও দিছিল তাৰ মতে ইয়াত চাব লাগিব হলে ঠিক আছে ক্লিয়াৰ হৈছে চাগে হয় না তো cos 40 আনসার দিলে কিয় কাৰণ আমাৰ কোৱেশ্চন কৈছিল যে 130 তো আমি জাস্ট একিউট অ্যাঙ্গেল বনাই দিব লাগে বেলেগ একো কৰিব নালাগে এটা 40 ডিগ্ৰী ইজ এ একিউট অ্যাঙ্গল 90 কে হ'ব হল সো
So এইবিলাক পাৰিবা এইবিলাক question number 2 পাৰিবা না এইবিলাক জাস্ট একু একু কৰিব একু ভ্যালু সব দৰকাৰ নাই বুলি হ'ব question 3 আহে ফার্স্ট এক্সারসাইজ টু ইজি এনেকে জপিয়া জপিয়া কৰিব পাৰে তোমালোকে নিজে পাৰিবা এক্সারসাইজ বুকখন আছে তোমালোকৰ ওচৰত জাস্ট মই এটা দুটা প্ৰতিটো কোৱেশ্চন কৰি দিলে নিজে ট্ৰাই কৰিব পাৰিবা কাৰণ পিছৰ এক্সারসাইজ কিটা টান আছে সেইখিনি আমি ভালকৈ কৰিব লাগিব পিছৰ এপিসোডত কোৱেশ্চন নম্বৰ 3 ইভালুৱেট ভ্যালু উলিয়াব লাগে ইভালুৱেট মানে ভ্যালু উলিয়াব লাগে sin কিউব 120 বাকি ঠিক আছে sin 120 ভ্যালু আমি উলিয়াইছো অলৰেডি প্ৰথমতে মই বুজাওঁতে কিন্তু কিউবটো ডিভাইড কৰি দিব নেকি নকৰ কিউবটো যেনেকৈ আছে তেনেকৈ লাষ্টলৈকে থাকিব দিয়া লাষ্টত ইউজ হ'ব এইটো কামটো ঠিক আছে আমি এনেকৈ sin কিউব থাকিলে কি লিখিলাম sin 120 লিখি পেলাই তাকে হোল কিউব লিখিলাম প্ৰথমতে এইটো হোল কিউব লাষ্টলৈকে তেনেকৈ থাকি যাব ঠিক আছে লাষ্টতে এপ্লাই হ'ব এইটো হ'ল এটা sin 120 এইটো কৰিম 120 আছে 120 আমি 90 ডিভাইড কৰিম 91 যায় 90 হয় থাকিলে 30 তাত লিখিম কি sin 90 into 1 plus 30 degree है ना আর বাহিৰত হোল কিউবটো যেনেকৈ থাকিব দিয়া এতিয়া দুটা কথা sin 90 লগত অড নম্বৰ আছে সেইকাৰণে sin টো cos হৈ যাব সো cos লাগিব কি 30 ডিগ্ৰী cos 30 ডিগ্ৰী পজিটিভ হ'ব নেগেটিভ হ'ব এতিয়া ইয়াত আগত এটো ক'ত চাম 90 into 1 তাৰ মানে এটা 90 plus 30 তাৰ মানে ইয়ালে বেছি এটা সেকেন্ড কোৱাড্ৰেন্ট কি কৈছিল as sin পজিটিভ ইয়াত কোৱেশ্চন sin আছে সেইকাৰণে এটো পজিটিভ হ'ব নেগেটিভ দৰকাৰ নাই তাৰে হোল কিউব এতিয়া cos 30 ভ্যালু কিমান চাৰ্টখনৰ মতে √3/2 তাৰে হোল কিউব কৰিলে কি √3 কিউব মানে কিমান √3 into √3 into √3 √3 কিউব মানে √3 into √3 into √3 দুটা √3 into কৰিলে 3 হৈ যায় আৰু এটা √3 থাকি যাব তাৰ মানে 3√3 আৰু তলত 2 কিউব মানে কিমান 8 নহয় জানো পাইছা চাগে ইজি এইবিলাক মানে এটা দুই এটা কৰিব আমি এইটো কোৱেশ্চন পাতাছো Number 2 cos square 135 135 উলিয়াব লাগে তো স্কয়ার আছে তো স্কয়ার কিউব এবোৰ যি থাকে বাহিৰলৈ উলিয়াব 135 এটো মই হোল স্কয়ার লিখিম আছে 135 ক আমি 90 ৰে ডিভাইড কৰিম 91 জৰ 90 হয় থাকিলে 5 আৰু 4 45 ঠিক আছে ইয়ালে পঠাই দিম কিমান হ'ব cos কি লিমিট 90 into 1 90 into 1 plus কি আছে 45 হৈ আছে মানে তাৰে বাহিৰত হোল স্কয়াৰ থাকিব দিয়া এটা দুটা কথা 90 লগত অড নম্বৰ আছে এখানে cos টো চেঞ্জ হৈ যাব কি হলে চেঞ্জ হ'ব cos will change to sin sin ৰ লাগিব কি 45 তাৰে হোল স্কয়াৰ কিন্তু ভিতৰত দিয়া প্লাস মানে মাইনাস হ'ব এটো দৰকাৰী কথা মানে এটো চাব লাগিব কোনটো কোৱাড্ৰেন্ট 90 into 1 তাহলে ইয়ালৈকে এটা 90 plus 45 তাহলে ইয়ালে বেছি সেকেন্ড কোৱাড্ৰেন্ট রুল মতে কি হয় as sin পজিটিভ হয় কিন্তু কোৱেশ্চনত sin নছিল কোৱেশ্চন কি আছে cos আছে এখানে মাইনাস sin আহিব বুঝবালা সো ইয়াত মাইনাস sin 45 ভ্যালু কিমান 1/√2 তাৰ ওপৰত আকৌ স্কয়াৰ আছে স্কয়াৰ কৰি দিলে গলে মাইনাস টু প্লাস হৈ যাব 1/√2 স্কয়াৰ মানে কিমান 1/2 হৈ যাব পাইছা কথা মানে এনেকুৱা কোৱেশ্চন পাৰিবা সো কোৱেশ্চন নম্বৰ 3 টো নিজে ট্ৰাই কৰিব পাৰিবা তোমালোকে एक्सरसाइज तो टाइम लिमिट किमान হৈছে 35 मिनिट्स है ना बेसी देरी হৈছে বলে তোমালোকে সাইজ বেয়া পাব ভিডিওটো সো আজি ভিডিও এপিসোড ইয়াতে এৰিছো তোমালোকে ফার্স্ট এক্সারসাইজ তো যিখিনি কোৱেশ্চন আছে নিজে কৰিব পাৰিবা জাস্ট কনসেপ্টটো এবাৰ ভালদৰে চাই দুটামান কোৱেশ্চন প্ৰ্যাকটিস কৰিলে বাকিখিনি কোৱেশ্চন অলমোস্ট একে অকন দীঘল কোৱেশ্চন ওলাব পাৰে কিন্তু একেখিনি বস্তুকে আমি এপ্লাই কৰি দিব লাগিব সো মই এনে কৰাতকে তোমালোকক প্ৰ্যাকটিস কৰিব লিয়ে ভাল বেছি লাভ হ'ব ঠিক আছে আৰু যদি প্ৰবলেম পোৱা কিবা কোৱেশ্চন লগে লগে তোমালোকে কমেন্ট কৰিব পাৰিবা মোক যোনলৈকে চিনি পাব পাৰ্সোনাল নম্বৰ আছে হোৱাটছএপত ক'ব পাৰা আৰু যদি চিনি নোপোৱা মোক তেতিয়া মোক ইউটিউবত ভিডিওটো তলতে কমেন্ট কৰিব পাৰা ঠিক আছে আমি চাৰিটা এপিসোডত এই গোটেই চেপ্টাৰটো কভাৰ কৰিবলৈ চাম এটা এপিসোড নেক্সট এপিসোডটো হয়তো ফৰ্মুলাৰ প্ৰুফ বিলাক লাগিব বহুত দৰকাৰী প্ৰুফ কিছুমান আছে হল সো এইখিনি জানাকে দিবলে মই চাৰিটা এপিসোডত গোটেই চেপ্টাৰটো খতম কৰিবলৈ চাম ফাৰ্স্ট এক্সাৰসাইজ টু ইজি তো এইখিনি বাকিখিনি তোমালোকে কৰিবা বাকি দুটা এক্সাৰসাইজ থাকিব লগতে ফৰ্মুলাৰ ডিৰাইভেশ্যন দুই এটা আছে কৰিব লাগিব আমি হল সো আজি ইয়াতে দিছো ঠিক আছে থ্যাংক ইউ সো মাচ